নমস্কাৰ মই ঋতুৰাজ। টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীৰ এটা সংকল্প হৈছে ড্ৰাগছ বিৰোধী অথবা ড্ৰাগছ মুক্ত অসম। আৰু তাৰ মাজতে এতিয়া আৰক্ষী প্ৰশাসন সষ্টম হৈ পৰিছে ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলোৱাত। এবাৰ তামোলপুৰত আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে চলালে অভিযান আৰু তাৰ পাছতেই বুজন পৰিমাণৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হ'ল। যিখিনি ড্ৰাগছ জব্দ কৰা হ'ল সেই ড্ৰাগছখিনিৰ বজাৰ মূল্য 1,70,000 টকাতকৈ অধিক হ'ব বুলি আৰক্ষী সূত্ৰই প্ৰকাশ কৰিছে। ৰাজ্যৰ প্ৰতিটো প্ৰান্তত এতিয়া আৰক্ষী প্ৰশাসন সষ্টম ড্ৰাগছৰ বিৰুদ্ধে। তামোলপুৰত এইবাৰ চলিল ড্ৰাগছৰ বিৰুদ্ধে তীব্ৰ অভিযান। ৰঙিয়াৰ সমীপৰ খন্দিকৰৰ পৰা এইবাৰ ড্ৰাগছসহ 3জনকৈ ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে। জালত পৰিছে ৰঞ্চোৱালী, মিনাৰ হুছেইন আৰু আজিজুল ইছলাম। ইতিমধ্যে এই তিনিওটা ড্ৰাগছ সৰবৰাহকাৰীক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। 1,70,000 নগদ ধন, চিৰিঞ্জ, 4টা মোবাইল আৰু কণ্টেইনাৰ জব্দ কৰিছে আৰক্ষীয়ে। বাইহাটা চাৰিআলিৰ পৰা খন্দিকৰলৈ ড্ৰাগছ ক্ৰয় কৰিবলৈ গৈছিল তিনিওজনে। গোপন খবৰৰ ভিত্তিত তামোলপুৰ আৰক্ষীয়ে চলাইছিল অভিযান। ড্ৰাগছ বিৰোধী অভিযান এতিয়া তীব্ৰতৰ হৈছে ৰাজ্যখনত। বিভিন্ন সময়ত ড্ৰাগছৰ সন্দৰ্ভত আৰক্ষীয়ে এনকাউণ্টাৰ পৰ্যন্ত কৰা পৰিলক্ষিত হৈছে। তেনে পৰিপ্ৰেক্ষিতত এইবাৰ আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযানত তামোলপুৰৰ খন্দিকৰত ধৰা পৰিছে 3টাকৈ সৰবৰাহকাৰী। 1,70,000 টকাৰ নগদ ধন লৈ গৈছিল আৰু বুজন পৰিমাণৰ ড্ৰাগছৰ কণ্টেইনাৰ আছিল, যিখিনিৰ বজাৰ মূল্য 1,00,000 টকাতকৈ অধিক হ'ব বুলি ইতিমধ্যে আৰক্ষী সূত্ৰই প্ৰকাশ কৰিছে। আৰু ৰাজ্যৰ প্ৰতিটো প্ৰান্তত এতিয়া আৰক্ষী প্ৰশাসন সষ্টম হৈ আছে আৰু তেনে পৰিপ্ৰেক্ষিতত এতিয়া যিসকল লোকে ড্ৰাগছ সৰবৰাহৰ লগত জড়িত হৈ আছে সেইসকল লোকৰ ওপৰত এতিয়া চোকা নজৰ ৰাখিছে আৰক্ষীয়ে। আৰু বিভিন্ন সময়ত এনেধৰণৰ ঘটনা এতিয়া ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত সংঘটিত হৈ আহিছে। তেনে পৰিপ্ৰেক্ষিতত আৰক্ষী প্ৰশাসন অধিক সক্ষম হৈ পৰিছে। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ড্ৰাগছ মুক্ত অসম গঢ়াৰ যি লক্ষ্য কৰি লৈছে সেই লক্ষ্যত এতিয়া প্ৰথমটো খোজ দিছে অসম আৰক্ষীয়ে। আৰু প্ৰথম ভূমিকা অৱলম্বন কৰি অসম আৰক্ষীয়ে এতিয়া তৎপৰ হৈ পৰিছে। ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ ড্ৰাগছৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ হৈ আছে। তাৰ মাজতে ধাৰাবাহিকভাৱে ড্ৰাগছৰ সৰবৰাহকাৰী পৰি আছে আৰক্ষীৰ জালত। জব্দ কৰা হৈছে বুজন পৰিমাণৰ ড্ৰাগছ অথবা বুজন পৰিমাণৰ নগদ ধন। তেনে পৰিপ্ৰেক্ষিতত এয়া নিশাৰ ভাগৰ দৃশ্যাংশ। 3জনকৈ লোক আহিছিল ড্ৰাগছ ক্ৰয় কৰিবলৈ। হাতত আছিল কণ্টেইনাৰ, অবৈধ চিৰিঞ্জ আৰু নগদ 1,70,000 টকা। ৰঙিয়াৰ সমীপৰ খন্দিকৰৰ পৰা ড্ৰাগছ সৰবৰাহকাৰী কেইজনক ইতিমধ্যেই আটক কৰা হৈছে। জালত পৰিছে মন্টোৱালী, মিনাৰ হুছেইন, আজিজুল ইছলাম। এই তিনিওজনকে ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। আৰু এই মাৰাথন জেৰাৰ প্ৰাথমিক তদন্তৰ পাছত হয়তো আৰু ৰৌ বৰালি জালত পৰাৰ সম্ভাৱনীয়তা প্ৰকট হৈ আছে। কিয়নো কাৰ সৈতে সংযোগ স্থাপন কৰিছিল, ক'ৰ পৰা এই ড্ৰাগছসমূহ আনে, কিদৰে এটা চক্ৰ জড়িত হৈ থাকে, সকলো ধৰণৰ তথ্য পৰৱৰ্তী সময়ত ফাদিল হোৱাৰ পথত এতিয়া আহি পৰিছে।